তুমি কোয়ারিও নাই নাকি? কোন লক্ষীকান্ত? তুমি তোমালোক বহাসন দে বহাসন বহা কোয়াসন লক্ষী, বহু দিনৰ মূৰত আহিলা। বৰ আকস্মিকভাৱে ঘটনাটো ঘটি গ'ল জানা, তোমাকো বৰ বেয়াকৈ কৈ পেলালো সিদিনা। তুমি চাগে বেয়াই পাই আছা। এ নাই নাই কোৱাইদেউ, বেয়া পোৱা হ'লে আহিলোহেঁতেন জানো। পিছে কোৱাইদেউ, মই কথা এটাৰ কাৰণেহে আহিলোঁ। লোৱাচোন লক্ষীকান্ত, তামোল খোৱা। লোৱা, তুমি বহা, মই চাহ অকণকে বাকোগৈ। অঁ, বহুদিন এইখন ঘৰত চাহ খোৱাই নে? অলপ ৰ'বচোন নবৌ, তোমালোকৰ লগত কথা অলপ আছিলে। ভুল নুবুজিব, আপোনালোকৰ তুলনাত মইনো কোন? সামান্য এটা নাম কটা চিপাহীহে। সৰু মানুহৰ সৰু মন। তুমি কি ক'ব খুজিছা লক্ষী? থুপুক থাপাকৈ খোজকাঢ়োতে মানুহজনী ঢুকাল। সেই দিন ধৰি মই কিমান কষ্টেৰে এই দুখন হাতেৰে তাইক মই খুৱাইছিলোঁ, ধুৱাইছিলোঁ, পিন্ধাইছিলোঁ। লক্ষী কোৱাইদেউ, তাই মোৰ বৰ মৰমৰো। নিজে নাখাবি তাইক মই খুৱাওঁ, সিদ্ধ অনুযায়ী তাইক মই একোৰে অভাৱ হ'বলৈ দিয়া নাই। সকলো সহ্য কৰিব পাৰোঁ, কিন্তু তাইৰ চকুত চকু পানী, সেইটো কেতিয়াও মই সহ্য নকৰোঁ। ভুল হয়তো মোৰে, তাইক বহুত বুজালোঁ, কিন্তু তাই আজি চকু পানীয়ে মোৰ ধৈৰ্যৰ বান ছিগি পেলালে। তাইক উদ্ধাৰ কৰ কোৱাইদেউ, এই তাইৰ ওঠৰ হাঁহিটো আপোনালোকে ছিঙি নেপেলাব। মই যাওঁ, আপোনালোকে কথাটো ভাবিব। ককাইদেউ, মই তোৰ ওচৰলৈকে আহিছিলোঁ। অঁ, ময়ো তোৰ ওচৰলৈকে ওলাই আহিছিলোঁ। তোৰ লগত মোৰ এটা কথা আছে। মোৰ লগত? মই মানে তোক পইচা কেইটামান দিবলৈ আছিল নহয়, তাকে বোলো দৰমহাকেইটা পাওঁতেই। টকা পইচাৰে সকলো সম্পৰ্কৰ ওজন নহয়, তই জাননে? সময়ৰ কাম যে সময়ত কৰিব লাগে, সেই কথাটো তহঁতক বাৰে বাৰে কিয় সোঁৱৰাই থাকিব লাগে? ককাইদেউ, কাম পেলাই থলে পিছলৈ নিজলৈহে বেয়া। বাবাটোৰ কথাও ভাবিবৰ হ'ল। সত্ৰৰ মাটিখিনি সত্ৰকে দি দিওঁ বুলি ভাবিছোঁ, আৰু সৰুতে খেলা 2 নং মৌজাৰ ওচৰতে থকা ফিল্ডখনৰ সৈতে 7 পুৰা মাটি বিক্ৰী কৰি দিওঁ বুলি ভাবিছোঁ। কোনে সেইবিলাক হিচাপ ল'ব? নিজৰ পকেটৰ পইচা খৰচ কৰি খাজানা দি থাকিব লাগে নে তই কি কৱ? ককাইদেউ, ইমান সোনকালে কিছুমান সিদ্ধান্ত সোনকালে ল'ব লাগে, বয়স কাৰো বাবে ৰৈ নাথাকে নহয়। গতিকে চিন্তা কৰিব নালাগে, সমস্ত খৰচ মোৰ, তই মাত্ৰ সাজু, আৰু বাবাটোক মই এবাৰ মাতিছোঁ বুলি ক'ব।